সোনাপুৰ গাঁৱত জিতেন্দ্ৰ নামৰ এটা কুমাৰে নিজৰ যমজ কন্যা ৰিংকি আৰু চিংকিৰ সৈতে বাস কৰিছিল। জিতেন্দ্ৰ অতি দৰিদ্ৰ আছিল, সেইবাবে সি নিজৰ কন্যাৰ ভালকৈ পালন পোষণ কৰিব নোৱাৰিছিলে। দুবছৰমান আগতেই জিতেন্দ্ৰৰ পত্নী ৰীমাৰ চিকিৎসাৰ অভাৱত গুৰুতৰ ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছিল। তেতিয়াৰ পৰাই জিতেন্দ্ৰ অধিক অকলশৰীয়া হৈ পৰিল। তাৰ নিজৰ ছোৱালীৰ কিতাপ আৰু বহি কিনাৰ সামৰ্থ্য নাইকিয়া হৈ পৰিল। এনেদৰে এদিন, "দেউতা, তুমি মোৰ স্কুলৰ কিতাপ কানি কেতিয়া কিনি দিবা?" "চোৱাই, আজি কিমান নতুন পুতলা বনাইছো, এইবোৰ আজি বজাৰত বিক্ৰী কৰিলেই তোমাৰ নতুন কিতাপ আহি যাব।" "কিন্তু দেউতা, আজি বাইদেউয়ে যে খুব বকিছে, আমিতো কেতিয়াও পঢ়িব যাব নোৱাৰোৱেই, আৰু কিতাপো আনিব নোৱাৰো।" "জানা দেউতা, আজি যে মই সকলো সময়তে স্কুলৰ বাহিৰত থিয় হৈ আছিলো, সকলোৱে আমাক দেখি বহুত হাঁহিছিলে।" ছোৱালীৰ স্কুলত এনে অপমান শুনি জিতেন্দ্ৰৰ চকুলো বৈ আহিল। সিহঁতক খাবতি ধৰি অন্তৰেৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰে। তাৰ পিছত পিছদিনা ৰাতিপুৱা জিতেন্দ্ৰই জীয়েক দুইজনীক স্কুললৈ পঠিয়াই দিলে। "দেউতা, কিতাপবোৰ?" "অঁ আই, আজি আহিলে তোমাৰ সকলো কিতাপ লৈ আহিম, এতিয়া স্কুললৈ যোৱা।" তাৰ পিছত চিংকি আৰু ৰিংকি স্কুললৈ যোৱাৰ পিছত জিতেন্দ্ৰ নিজৰ মহৰ গাড়ীত নতুন নতুন মাটিৰ মূৰ্তি, খেলনা লৈ ৰাস্তালৈ ওলাই যায়। "মাটিৰ খেলনা, মূৰ্তি, পুতলা লৈ লোৱা লৈ লোৱা, সুন্দৰ সুন্দৰ ৰঙীন নতুন খেলনাবোৰ চাওকচোন।" কিন্তু বহু সময় পাৰ হৈ যোৱাৰ পিছতো তেওঁৰ খেলনাবোৰ কোনেও নলয়। ইফালে গৰম ৰ'দত ঘূৰি ফুৰি জিতেন্দ্ৰ ভাগৰি পৰিল আৰু এজোপা গছৰ তলত বহিল। "ইচ, আজি এটাও পুতলা বিক্ৰী নহ'ল, এতিয়া মোৰ ছোৱালীৰ কিতাপখন কেনেকৈ ল'ম? ঈশ্বৰ, কি পাপৰ বাবে মোক শাস্তি দিছা?" জিতেন্দ্ৰই মুখত হাত থৈ কান্দি থাকোঁতে কেতিয়া টোপনি গ'ল সি গমকেই নেপালে। কিছু সময় পিছত জিতেন্দ্ৰৰ টোপনি ভাঙিল। "আৰে, সন্ধিয়াই হ'লচোন, আজিতো মই একোৱেই বিক্ৰী কৰিব নোৱাৰিলো। নিশ্চয় চিংকি আৰু ৰিংকিয়ে ঘৰলৈ আহি মোৰ বাবে অপেক্ষা কৰি আছে। মোৰ নিচিনা অপদাৰ্থ পিতৃ আৰু কোনোৱেই নাই চাগে।" তাৰ পিছত জিতেন্দ্ৰই নিজৰ পুতলাৰ টোপোলাটো তুলিবলৈ কাষলৈ চায়। তেতিয়া সি দেখিলে যে তাৰ পুতলাটোত কোনো পুতলা নাই, মাত্ৰ এটা সৰু সোণৰ মূৰ্তি, যিটো দেখাত অতি আচহুৱা। সি দেখিলে মূৰ্তিটোৰ শৰীৰটো সোণৰ গহনাৰে ভৰি আছে। জিতেন্দ্ৰ আচৰিত হৈ কান্দোনত ভাঙি পৰিলে। "এইটোচোন দেখাত কান্তৰৰ মূৰ্তি যেন লাগে, মোৰ বাকী পুতলাবোৰ কলৈ গ'ল? হে ভগৱান, কি পাপৰ বাবে মোক শাস্তি দি আছা?" ঠিক সেই সময়তে কান্তাৰৰ মূৰ্তিয়ে মাত লগালে। "কিয় কান্দিছে? কান্দিব নেলাগে, কোৱা তোমাৰ কি হ'ল?" কান্তাৰে কথা পাতি থকা দেখি জিতেন্দ্ৰ ভয়ভীত হৈ পৰে। "মোৰ ভয়ৰ প্ৰয়োজন নাই, তুমি কোৱা কি হ'ল, মই তোমাক সহায় কৰিম।" তাৰ পিছত জিতেন্দ্ৰই কান্তাৰক সকলো কথা কৈ কান্দিবলৈ ধৰিলে। "বুজিছো বুজিছো, তুমি অতি সৰল, তুমি মোক নিজৰ ঘৰলৈ লৈ ব'লা, মই তোমাক সহায় কৰিম।" তাৰ পিছত জিতেন্দ্ৰ ঘৰলৈ পুনৰ উভতি যায়। যেতিয়াই জিতেন্দ্ৰ ঘৰ পায়গৈ, চিংকি আৰু ৰিংকিয়ে সিহঁতৰ কিতাপৰ বিষয়ে জিতেন্দ্ৰক ক'বলৈ ধৰে। "আজি মোৰ এটাও পুতলা বিক্ৰী নহ'ল আই, কাইলৈৰ পৰা তুমি স্কুল যাব নালাগে। যেতিয়া মই কিতাপ বহি যোগাৰ দিম, তাৰ পিছত তোমালোকে স্কুললৈ যাবা।" এইবোৰ কথা শুনি দুয়োৰে মন মৰহি যায়। তেতিয়াই জিতেন্দ্ৰৰ কান্তাৰৰ কথা মনত পৰে। তেতিয়াই সি মূৰ্তিটোক চিংকিৰ হাতত গতাই দিয়ে। ইমান এটা অদ্ভুত মূৰ্তি দেখি ৰিংকি আৰু চিংকি অতি অবাক হৈ যায় আৰু মূৰ্তিটোৰ লগত টানাটানি কৰিবলৈ ধৰে। পিছ মুহূৰ্ততে সেই কান্তাৰাটো এটা বিশাল প্ৰকৃত কান্তাৰালৈ পৰিণত হৈ যায়। এই কথা দেখি জিতেন্দ্ৰ আৰু তেওঁৰ জীয়েকহঁত স্তম্ভিত হৈ পৰে।
অচিনাকি হলেও মোৰ পৰা ভয় খাব নালাগে তোমালোকে। মোৰ এই সৰু মূৰ্তিয়ে আপোনালোকক সকলো দিশতে সহায় কৰিব। সহায় তাকো মোক? স্বয়ং ভগৱানেই মোক সহায় নকৰিলে তুমি কি সহায় কৰিবা মোক? শুনা অচিনাকি মানুহ, মোৰ এই সৰু মূৰ্তিয়ে তোমালোকক সকলো দিশতে সহায় কৰিব পাৰিব। তোমালোকে মাথোন, মোৰ সেই মূৰ্তিৰ ভৰিত হাত জুৰি প্ৰণাম কৰিব লাগিব। তাৰপিছত চাবা চমৎকাৰ। তাৰপিছত কান্তাৰ অদৃশ্য হৈ যায়। জিতেন্দ্ৰই কান্তাৰৰ মতে কান্তাৰৰ মূৰ্তিৰ ভৰিত হাত জোৰ কৰি প্ৰণাম কৰে। লগে লগে সেই মূৰ্তিটো বিশালকাৰ আকাৰ ধাৰণ কৰে। তাৰপিছত তাৰ মুখখন হুল খাই যায়। তাৰ পৰা এটাতকৈ এটা বেছি সুন্দৰ পুতলা বাহিৰ ওলাবলৈ ধৰে। এইবোৰ দেখি জিতেন্দ্ৰ সুখত আত্মহৰা হৈ উঠে। ভগৱান, আপোনাৰ অসীম কৃপা, ইমান ধুনীয়া পুতলা মই জীৱনতেই দেখা নাই। পিছদিনা সি নিজৰ গৰুৰ গাড়ীত সেই পুতলাবোৰ বিক্ৰী কৰিবলৈ ওলায়। যিয়ে সেই মূৰ্তি দেখে সিয়ে সেই মূৰ্তি কিনি লয়। আৰু এনেদৰেই কিছু সময়ৰ পিছতেই জিতেন্দ্ৰৰ সকলোবোৰ পুতলা বিক্ৰী হৈ যায়। সেইদিনাই জিতেন্দ্ৰৰ সৰ্বোত্তম উপাৰ্জন হৈছিল। আৰু নিজৰ ছোৱালীকেইজনীৰ কাৰণে বহী, কিতাপ, পেন, পেঞ্চিল সকলোবোৰ কিনি লৈ গৈছিল। ছোৱালীকেইজনে ইমানবোৰ বস্তু দেখি আনন্দত আত্মহৰা হৈ উঠে আৰু নাচিবলৈ ধৰে। এনেদৰে জিতেন্দ্ৰৰ বেপাৰ আগবাঢ়িবলৈ ধৰে। লাহে লাহে জিতেন্দ্ৰ এনেকৈ বেপাৰ বঢ়াই বঢ়াই এজন ডাঙৰ ব্যক্তি হয়গৈ। জিতেন্দ্ৰ ধনী হোৱাৰ খবৰ গোটেই গাঁৱতেই বিয়পি পৰে। আৰু চিংকি আৰু ৰিংকিৰ স্কুলৰ বাইদেউৱে বুজি নাপালে যে ইমান দৰিদ্ৰ মানুহজন কেনেকৈ ইমান সোনকালে ধনী ব্যক্তি হ'ব পাৰিলে। তাই সকলোবোৰ কথা জানিবলৈ জিতেন্দ্ৰৰ ঘৰৰ ওপৰত নজৰ ৰাখিবলৈ ধৰে। এদিন জিতেন্দ্ৰই চহৰৰ ডাঙৰ দোকানৰ পৰা মূৰ্তিৰ অৰ্ডাৰ পায়। সেইদিনা জিতেন্দ্ৰ ইমানেই আনন্দিত আছিলে যে ঘৰৰ দুৱাৰ বন্ধ কৰিবলৈ পাহৰিয়েই যাদুকৰী কান্তাৰাৰ ভৰিত প্ৰণাম কৰি কান্তাৰাক 1000টা পুতলা বনাবলৈ আদেশ দিয়ে। লগে লগে মূৰ্তি বিশাল হৈ পৰে আৰু তাৰ মুখৰ পৰা এটাৰ পৰা এটা ধুনীয়া সোণৰ ৰূপৰ পুতলা বাহিৰ ওলাবলৈ ধৰে। এই গোটেইটো ঘটনা চিংকিৰ স্কুলৰ বাইদেউৱে সিহঁতৰ ঘৰৰ পিছফালৰ জালনাৰ পৰা দেখি লয়। এই দৃশ্য দেখি তাইৰ চকু লোভত চকচক কৰি উঠে। তাই থিৰাং কৰে যে ৰাতিলৈ তাই কান্তাৰা মূৰ্তিটো চুৰ কৰিব। পৰিকল্পনা মতেই বাইদেউৱে মাজৰাতি জিতেন্দ্ৰহঁতৰ ঘৰত সোমাই পৰে। কিন্তু যেতিয়াই তাই কান্তাৰা মূৰ্তিত হাত লগায়, তাই বিদ্যুৎ স্পৰ্শ কৰে আৰু দূৰত গৈ চিটিকি পৰে। আইঔ মা, মৰিলো, কোনোবাই বচোৱা! বাইদেউৰ মাতত ঘৰৰ সকলোবোৰ নিদ্ৰাৰ পৰা সাৰ পাই উঠে। এয়া কি, আপুনি ইমান ৰাতি ইয়াত? চোৰ, চোৰ, চোৰ! কি, বাইদেউ চোৰ? এইবোৰ শুনি বাইদেউ খঙত গৰ্জন কৰি উঠি এজনী ভয়ংকৰ ডাইনীলৈ পৰিণত হৈ পৰে। ইমান দিন মই স্কুলৰ বাইদেউ হৈ এই শিশুবোৰক খোৱাৰ পৰিকল্পনা কৰিছিলো, কিন্তু আজি আমটোৱে মোৰ সকলো পৰিকল্পনা বিফল কৰিলে। মই এতিয়া কাকো এৰি নেযাওঁ। তেনেতে ডাইনীজনীৰ মুখৰ পৰা জুই ওলাবলৈ ধৰিলে। লগে লগে কান্তাৰ মূৰ্তিটো এটা বিশাল কোঠালৈ পৰিণত হ'ল। তেনেতে জীয়েকহঁতৰ সৈতে জিতেন্দ্ৰ কান্তাৰ ঘৰত প্ৰৱেশ কৰিলে। পিছ মুহূৰ্ততেই ডাইনীজনীয়ে তাইৰ মুখৰ পৰা জুই গুলিয়াবলৈ ধৰিলে। কিন্তু সকলো জুই কান্তাৰত খুন্দা মাৰি ডাইনীজনীৰ ফালেই ঘূৰি গ'ল। তাৰপিছত ডাইনীজনীয়ে কান্তাৰ ঘৰত শিলগুটি নিক্ষেপ কৰিবলৈ ধৰিলে। কিন্তু কান্তাৰে মুখ মেলি সকলোবোৰ শিলগুটি গিলি পেলালে। একো কৰিব নোৱাৰি ডাইনীজনীয়ে খঙত চিঞৰি উঠিল আৰু নিজকে অধিক শক্তিশালী আৰু ভয়ংকৰ দানৱলৈ ৰূপান্তৰিত কৰিলে। তাৰপিছত তেওঁ হাতত থকা এডাল বিশাল হাতুৰি সন্মোচন কৰে আৰু কান্তাৰ ঘৰটো ভাঙি পেলাবলৈ আগবাঢ়ি যায়। ঠিক তেতিয়াই এটা প্ৰচণ্ড ধুমুহা আৰম্ভ হ'ল। কিন্তু সেই ধুমুহাই দানৱক ৰোধ কৰিব নোৱাৰে। অসুৰটোৱে কান্তাৰ ঘৰত আক্ৰমণ কৰে আৰু ঘৰটো ধ্বংস কৰি পেলায়।
পিছ মুহূর্ততে তাত আরো দুটা কান্তার ঘরের আবির্ভাব হল। এতিয়া চা মোর শক্তি। তেতিয়াই কান্তার ঘরের পৰা দুটা জাদুর রশ্মি উলাই আহিল আর অসুরের উপরত পড়িল। লগে লগে সেই দানবটো কাউরিলৈ পরিণত হয়ে তার পৰা উড়ি গল। আর এনেদরে দুষ্ট রাক্ষসে আর কারুরে উপরত অত্যাচার করব নেপালে। আনফালে জিতেন্দ্র আর তার পরিয়ালে সুখে শান্তিরে বাস করবলৈ আরম্ভ করে।